মিটিংখন চলি আহে কৈছে ষ্টুডিঅ'ত যে বলবমন আমাৰ অত্যাচাৰ কৰা হয়, ইয়াত বলবমনৰ অত্যাচাৰ কৰা হৈছে, ইয়াত সেনেকুৱা ধৰণৰ অত্যাচাৰ হয়। আপুনি বিচুতি খাব যে যি সময়ত আমি শিৱসাগৰ শিৱদৌলৰ পুখুৰী আমি পবিত্ৰতাৰ স্থান বুলি কওঁ, সেই সময়ত তাত মদ খাই জঁপিয়াই দিয়ে, তাত নাৰীয়ে জঁপিয়াই দিয়ে, তাত গা ধুয়ে জলকেলি কৰা দেখা যায়। আমি উপায়ুক্ত মহোদয় শিৱসাগৰ জিলাৰ বাৰম্বাৰ অনুৰোধ কৰাৰ পাছতো সেই কাৰ্য আমি ৰোধ কৰিব পৰা নাই। সেইটো আমাৰ দুৰ্বলতা হৈছে, কিন্তু অনাগত সময়ত এই কাৰ্য আমি কৰিবলৈ দিব নোৱাৰোঁ। আমি ধৰ্মৰ কথা ক'বলৈ নাযাওঁ, আমি সংস্কৃতিৰ কথা ক'বলৈ নাযাওঁ, কিন্তু ধৰ্মৰ যি উন্মাদনা, ধৰ্ম নামৰ অসমীয়া সংস্কৃতিক যি মই শেষ কৰি দিয়াৰ যি প্ৰৱণতা, অসমীয়া মানুহখিনিক মাৰি দিয়াৰ যি প্ৰৱণতা, বিদেশীৰ যি আগ্ৰাসন, বহিৰাগতৰ যি আগ্ৰাসন, সেই আগ্ৰাসনৰ বিৰুদ্ধে কিন্তু আমি আছোঁ। এই কাৰ্য যদি আমি ল'বলৈ যাওঁ, কোনোবাই আমাৰ সনাতনী সভ্যতা সংস্কৃতিৰ পৰিপন্থী বুলি ক'ব বিচাৰে। আমি কোনো ধৰণৰ সনাতনী সভ্যতা সংস্কৃতিৰ পৰিপন্থী নহয়, আমি সনাতনী সভ্যতা সংস্কৃতিৰ মাজৰে এজন মানুহ। আমি সম্পূৰ্ণৰূপে বিশ্বাস কৰোঁ শিৱক আমি মানুহ, দেৱীদলক দেৱীক আমি মানুহ, বিষ্ণুক আমি মানুহ, আমি পূজা কৰোঁ। কিন্তু পূজা কৰা পীঠস্থানৰ মদ ভাং লৈ যেতিয়া উন্মাদনা কৰিব, হাতত যেতিয়া চোকা অস্ত্ৰ লৈ যেতিয়া কাৰোবাক যেতিয়া হত্যা কৰিবলৈ উদ্যত হ'ব, তাৰ পিছত মাত মতাটো কি অসমীয়া ৰাইজৰ কি এটা আমাৰ দোষ নেকি? শিৱসাগৰ শিৱদৌলৰ সন্মুখত সেই পুষ্ট পিছত এজন চিকৰটিক, এজন আমাৰ ৰাতিৰ চিকৰটিক ৰাতি কি কৰিলে, এজন মানুহ হত্যা কৰি যোৱা হ'ল। শিৱসাগৰ জিলা প্ৰশাসনৰ নাকৰ তলত থাকি, শিৱসাগৰ পুলিচ প্ৰশাসনৰ নাকৰ তলত থাকি বলবৰণ এটা হত্যা কৰা হ'ল। আজিলৈকে শিৱসাগৰ পুলিচে তাক কেতিয়াও বিচাৰ প্ৰচাৰ কৰিবলৈ নাহিল, শিৱসাগৰ পুলিচে দোষীক কাৰ্য কৰিব নোৱাৰিলে, শিৱসাগৰ জিলাৰ উপায়ুক্ত এই ক্ষেত্ৰত মৌন, কিয় মৌন? তাক লৈ প্ৰশ্ন কৰিলে যে কোনে হত্যা কৰিলে সেইজন থলগিৰি কিৰণজীয়া, কোনে উপায় হত্যা কৰিলে সেই গগৈ উপাধি থলগিৰি কিৰণজীয়া, সেই দুৰ্ভগীয়াজনক, তেখেতৰ কোনো নাই কাৰণে তেখেতে ন্যায় নাপাব নেকি? যে বলবৰণ আমাৰ যি উন্মাদনা হ'ল, বলবমৰ নামত যি অত্যাচাৰ হ'ল, সেই বলবমত অহা কোনোবা ব্যক্তিয়ে তেখেতক হত্যা কৰি গ'ল নেকি? নে প্ৰশাসনে এই কথাটো জানে? প্ৰশাসনে এই কথাটো জানিও কিয় তেখেতলোকে লুকুৱাই থৈছে যে ইয়াত কিবা এটা ক্লেছ হ'ব বুলি ভাবি তেখেতলোকে লুকুৱাই থৈছে নি? এই কথাটো ডাঙৰ প্ৰশ্ন। গতিকে আপোনালোকৰ মাধ্যমেদি অসমবাসী ৰাইজক জনাব বিচাৰিছোঁ যে শিৱসাগৰত এনেকুৱা ধৰণৰ কাণ্ড কাকাণ চলি আছে, কিন্তু আমি শিৱসাগৰবাসী ৰাইজে বহুখিনি সহ্য কৰিলোঁ, কিন্তু আৰু সহ্য কৰা নহ'ব। আমি কাৰো কাৰো এগেইনষ্টত আমি যাব বিচৰা নাই, কাৰো আক্ৰমণ কৰিব বিচৰা নাই, কাৰোকো আমি দোষ দিব বিচৰা নাই, কিন্তু তোমালোকে অসমীয়া সভ্যতা সংস্কৃতিৰ পৰিপন্থী কাম কৰিবা, ধৰ্ম নামত তোমালোকে উন্মাদনা সৃষ্টি কৰিবা। যি শিৱক আমি চৰণত পূজা কৰোঁ, আমি সেৱা কৰোঁ, তাত আমি ভাত খাই পেলাই গলৰ ভিতৰত পূজা কৰিবলৈ নাযাওঁ। তোমালোকে মদ খাই আহি পূজা কৰিবা, তোমালোকে ভাং খাই আহি পূজা কৰিবা, তোমালোকে হাতত মদৰ বটল লৈ তালৈ সোমাই যাবা, তোমালোকে উন্মাদ নৃত্য কৰিবা, তোমালোকে দাম্ভিকতাৰে শিৱদৌলৰ গেট তোমালোকে ভাঙি দিবা। সিদিনা ৰাতি শিৱদৌলৰ গেট ভাঙি দিয়া হৈছে, কোনে ভাঙিছে, কেলৈ ভাঙিছে, তাক লৈ কিয় প্ৰশাসন সুস্থা নহয়, কিয় প্ৰশাসনে তেখেতলোকক এৰেষ্ট নকৰে, কিয় শিৱদৌলৰ দৰ্জা ভাঙি দিবলৈকে তেখেতলোকে উন্মাদনা হৈছে, কিয় শিৱদৌলৰ গেট ভাঙি দিয়া হৈছে, তাক লৈ কিয় প্ৰশ্ন নকৰে? নিশ্চয় এই কথাক লৈ আমি প্ৰশ্ন কৰিলে কিয় আমাক বেলেগ সনাতনী সভ্যতা সংস্কৃতিৰ পৰিপন্থী বুলি কয়? আমি কোনো ধৰণৰ ধৰ্মৰ পৰিপন্থী নহয়, সনাতনী সভ্যতা সংস্কৃতিৰে আমি মানুহ, কিন্তু আমাক কিয় পৰীক্ষা লোৱা হয় যে তোমালোকৰ উপাসনা পদ্ধতি কি, তাক লৈ আমাক কিয় প্ৰশ্ন কৰা হয়, তাক লৈ অসমীয়া চেণ্টি